যিসকল আমাৰ গোটেই সমষ্টি উন্নয়নৰ কাৰণে এম এন ৰেগাৰ যি টকা আছে তেখেতে সেই এম এন ৰেগাৰ পইচাখিনি নি কন্যাকাৰত খটাইছে সেই ফাৰ্মখন নিজৰ ঘণীয়েকৰ নামত যদি ঘৰণীয়েকৰ নামত সেই ফাৰ্মখন আছে তেনেস্থলত আপোনাৰ জব কৰা নামতে কেনেকৈ পে'মেণ্ট হয় আমি এইবাৰ চুতীয়া সমষ্টিত আমি চ কংগ্ৰেছ দলৰ পাঁচটা গেৰেণ্টিৰ উপৰিও আমি আৰু কেইটামান গেৰেণ্টি দিছোঁ এতিয়া তেখেতে শপতনামান কি দিছে আপোনালোকে জানেনে সেইটো এই এঘাৰশ বিঘা যিটো মাটি তেখেতে ম্যাদি কৰি যিটো লৈছে তেখেতে ঘৈণীয়েকৰ নামত সেই মাটিটো শপতনামাত দাখিল কৰিছে ব্যক্তিগত ব্যক্তিগত গতিকে শপতনামাত দাখিল কৰিছে আপোনালোকক যদি পোভ লাগে আমি দেখুৱাম ৰাতিপুৱা সমষ্টিয়ে সমষ্টিয়ে দলে দলে এতিয়া নিৰ্বাচনত নিজৰ নিজৰ প্ৰাৰ্থীৰ জয় কৰোৱাৰ ৰণকৌশল প্ৰস্তুতিত ব্যস্ত নমস্কাৰ ডেম'ক্ৰেছিৰ লাইভৰ বিশেষ অনুষ্ঠান ডেম'ক্ৰেছিক ডিছকাশ্যন লয় মহানগৰীৰ পৰা ডেম'ক্ৰেছি লাইভৰ টিম উপস্থিত হৈছে চতিয়া সমষ্টি সেই গৌৰৱপূৰ্ণ ছতীয়া সমষ্টিৰ জামুগুৰি হাটত সেই বিখ্যাত জামুগুৰি হাতত আৰু জামুগুৰি হাতত এতিয়া ইয়াতে কংগ্ৰেছৰ নিৰ্বাচনী কাৰ্যালয়ত এতিয়া আঠ বাজিছে কিন্তু আঠ বজাৰ সময়তো আমি দেখা পাইছোঁ কি পুৰুষ কি মহিলা কি কৰ্মী কি নেতা সকলোৰে ইয়াৰ বে বাক উৎসাহ দেখা পাইছোঁ এই আঠ বজাৰো তেওঁলোকে এইদৰে নিজৰ নিজৰ বিধায়কৰ প্ৰতিদ্ৰণৰ বাবে পাণেশ্বৰ বসুমাৰীক জয় কৰাবলৈ এইদৰে সকলো ৰণত নামি পৰিছে নেতাসকল আছে তেজপুৰ লোকসভা সমষ্টিৰ প্ৰাক্তন সভাপতি আছে চি পি এমৰ নেতাকৰ্মী আছে কিন্তু আমি সাধাৰণ মানুহ ওচৰলৈ যাম সেৱা দলৰ মহিলা আছে আমি আপোনালোকৰ পৰা আৰম্ভ কৰিম নমস্কাৰ জনাইছোঁ সকলোকে সকলোকে স্বাগতম জনাইছোঁ কাৰণ সাধাৰণ মানুহ বুলি যিবিলাকক উপলংঘা কৰা হয় অৱজ্ঞা কৰা হয় তেওঁলোকেহে আচলতে গণতন্ত্ৰত প্ৰকৃত ভেটি ৰক্ষা কৰে সেৱা দলত জড়িত আপুনি কেতিয়াৰ পৰা জড়িত হোৱা নাই কংগ্ৰেছক আমি জানেই কংগ্ৰেছ দল আপোনালোকৰ পৰা কোনগৰাকীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিব নামটো কৈ দিয়ক পানেশ্বৰ বসুমতাৰী মানুহজন কেনেকুৱা আপুনি যেতিয়া লগ পাইছে নিশ্চয় লগ পাইছে লগ পাই তেওঁৰ ব্যৱহাৰ কেনেকুৱা কথা বতৰা কেনেকুৱা মানুহ হিচাপে বহুত ভাল চতিয়া সমষ্টিৰ আপুনি ভালকে কৰে আৰু সন্মানীয় মানুহ আৰু আমি বিধায়ক মহোদয় বহুত সন্মান কৰোঁ আৰু আমাৰ ৰাইজৰ মাজত পানেশ্বৰ বসুমতাৰীখে আমি বিধায়ক হিচাপে পাবলৈ বিচাৰো আমি আৰম্ভণি কাৰণ আছে কাৰণ ৰাজনীতি মানে কি জানো ৰাজনীতি মানে এটাই জানো যে বিধায়ক হয় মন্ত্ৰী হয় এম এল এ হয় দিছপুৰত গৈ এ চি গাড়ীত ঘূৰে আৰু এই সাধাৰণ মানুহবিলাকক পাহৰি যায় কিন্তু এই সাধাৰণ মানুহগৰাকীয়ে যে কি কৈছে যে তেওঁ বিধায়ক হৈ যোৱাৰ পিছত হয়তো বিগত সময়ছোৱাত তেওঁ বিধায়ক নাছিলে কিন্তু তেওঁ প্ৰাণেশ্বৰ বসুমতাৰীক প্ৰশংসা কৰি কৈছে যেতিয়া তেওঁ লগ পায় সুন্দৰ ব্যৱহাৰ কৰে অৰ্থাৎ এগৰাকী ৰাজনীতি সেইগৰাকী প্ৰকৃত ৰাজনীতিক যিয়ে এই সাধাৰণ মানুহক নিজৰ মানুহ বুলি ভাবে সেইগৰাকী প্ৰকৃত ৰাজনীতিক যি মন্ত্ৰী এম এল এ বা ক্ষমতাৰ এই আবেষ্টনিত থকা সময়তো এই সাধাৰণ ষাঠি ঘ শ্ৰেণীক মানুহক পাহৰি নাযায় এতিয়া আমি নেতাসকলৰ কাষলৈ যাম আমাৰ লগত তেজপুৰ লোকসভা সমষ্টিৰ প্ৰাক্তন সভাপতি তেওঁলোকৰ কংগ্ৰেছ দলৰ যি নিয়ম মাফিক বিনা সাংগঠনিক ভেটি থাকে আপোনাৰ অকণমান থিয় হয় এম এল এ বেধ ল'ব সুবিধা হ'ব হয় নিশ্চয় পাইছেনে আপুনি অ হয় ধন্যবাদ আপোনাৰ নামটো প্ৰথমতে জানি লওঁ হয় মোৰ নাম শ্ৰী প্ৰাণজিত ভূঞা মই তেজপুৰ লোকসভা যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি লগতে চতিয়া সমষ্টিৰ মই প্ৰাক্তন যুৱ কংগ্ৰেছৰ সভাপতিও আছিলোঁ গতিকে মোৰ পৰিচয় ইমানেই আপোনাৰ পৰিচয় ইমান কিন্তু ইমানেই পৰিচয় হ'ব নোৱাৰে কাৰণ আপুনি যিমান দূৰ জানো দলটোৰ হওক এই সমষ্টিটোত যথেষ্ট কাম কৰি আহিছে আমাৰ যি তথ্য আছে এতিয়া আমি যিখিনি আৰম্ভণি কৰিলোঁ যে নেতা মানে আমি ইতিমধ্যে ক'লোঁ নেতা মানে কি মন্ত্ৰী হ'ব লাগে এম এল এভাৱে দিছপুৰ যাব লাগে আৰু সাধাৰণ মানুহক প্ৰথমতে এশ টকা এশ বা এখন কম্বল দিব লাগে আৰু পাছত পাহৰি যাব লাগে কিন্তু এই বাইদেউগৰাকীয়ে কি ক'লে বাইদেউগৰাকী ক'লে যে তেওঁ ভাল মানুহ আমি গ'লে সুন্দৰ ব্যৱহাৰ কৰে গতিকে পানেশ্বৰ বসুমতাৰী নেতাৰ আপুনি কি ভাবে যে সেই ভোট লাভৰ দক্ষতা ভোট লাভৰ যোগ্যতা ৰাইজৰ কাষত গৈ ৰাইজৰ সমৰ্থন লাভৰ যোগ্যতা থকা বুলি অনুভৱ কৰে আপুনি নিশ্চয় কৰোঁ আপোনালোকে হয়তো ইয়াত ইয়াত আমাক এনেদৰে সমাপতা কৰাতকৈ যদি আপোনালোকে পানেশ্বৰ বসুমতাৰী ডাঙৰীয়া যদি গৃহলৈ যায় তেন্তে তেওঁৰ যি সাধাৰণ জীৱনশৈলী আপোনালোকে দেখিলে হয়তো চকু কপালত উঠিব গোটেই অসমৰ ভিতৰত যিসকল আমাৰ মানে প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰায়বিলাক প্ৰাৰ্থীয়ে আমি দেখিছোঁ ধনবল বাহুবল সকলো আছে কিন্তু অসমত এনেকুৱা এজনেই একমাত্ৰ প্ৰাৰ্থী যিজন প্ৰাৰ্থীয়ে খুব সাধাৰণভাৱে খেৰৰ ঘৰত সাধাৰণভাৱে তেওঁ আচলতে আমাৰ নেতাবিলাকে কি আমাৰ সাধাৰণ মানুহৰ কথা জানিব লাগে সাধাৰণ মানুহকেইটাক বুজিবলৈ হ'লে মানুহৰ জীৱনশৈলীটো সাধাৰণ হ'ব লাগিব তেওঁ মানুহক আমি যে আমাৰ নেতাসকলে যে কয় আজি আজি আপোনালোকে দেখিছে দিল্লীত অনদ এটা কৃষকে আজি আন্দোলন কৰি আছে নিজৰ প্ৰাপ্য যোগ্যৰ কাৰণে নিজৰ অধিকাৰৰ কাৰণে পানেশ্বৰ বসুমতী নিজে এজন খেতিয়ক তেওঁ নিজে এতিয়াও হাল বায় তেওঁ নিজে কাৰ কাম কৰে আৰু কথা পাতিম নিজে হাল বা নিজে খেতি হওক আমি জানো যে অৰ্থনীতি ভেটি শক্তিশালী কৰিবলৈ আমি কৃষক বা এই খেতিৰ জৰিয়তে বা কৃষি উৎপাদনৰ জৰিয়তে আমি অৰ্থনীতি ভেটি শক্তিশালী কৰিব পাৰোঁ সেই সময়ত অতি জৰুৰী এই কথা যি সময়ত ৰাজ্যখনে পঁচাশী হাজাৰ কোটি টকাতকৈও যথেষ্ট এটা ঋণগ্ৰস্ত হৈ আছে সেই সময়ত নিশ্চিতভাৱে এনেকুৱা কৃষক সন্তান আমাৰ বাবে প্ৰয়োজনীয় হ'ব এতিয়া আমি অলপ বিগত নিৰ্বাচনলৈ উভতি যাব খুজিছোঁ আমাৰ ইয়াতে মহাজোঁটৰ তেওঁলোকৰ চি পি এমৰ কৰ্ম কৰ্মকৰ্তাও আছে আপুনি অকণমান যদি কেমেৰা ফ্ৰেন লি হ'ব নামটো আপোনাৰ মোৰ নাম ডিম্বেশ্বৰ ওজা ঠিক আছে আপোনাক আমি ডিম্বেশ্বৰ ওজাক থিয় হ'ব কোৱাৰ বা আমাৰ দুআষাৰ কথা পতাৰ কাৰণ আছে কাৰণটো এইটোৱেই আমি যদি যোৱা নিৰ্বাচনলৈ উভতি যাওঁ তেতিয়া ছিংগল কংগ্ৰেছৰ ইয়াতে প্ৰতিনিধিতা হৈছিলে আৰু তেতিয়া সম্ভৱতঃ আমাৰ যদি একজেক্ট ফিগাৰটো আমি নক'লেও প্ৰাণেশ্বৰ বসুমতীৰে ঊনষাঠি হাজাৰ ভোট পাইছিলে আৰু বিজয় পদ্ম হাজৰিকাই ষাঠি হাজাৰ ভোট লাভ কৰিছিলে কিন্তু তাতে কিন্তু চি পি এমৰ প্ৰাৰ্থীগৰাকীয়েও পাঁচ হাজাৰ ভোট এটা লাভ কৰিছিলে এতিয়া আপোনালোকৰ সন্মুখত অংক স্পষ্ট হৈ আছে নেকি এইবাৰ এইবাৰ চাওক আমাৰ যোৱাবাৰ আমি মাত্ৰ ওঠৰশ ওঠৰটা ভোটত আমি পৰাজয়িত বহন কৰিব লগা হ'ল আপোনালোকৰ আমাৰ ছবি স্পষ্ট হৈ আছে এইবাৰ চুতীয়া সমষ্টিৰ প্ৰাণেশ্বৰ বসুমতাৰী জয় নিশ্চিত হৈ আছে আমি অংকটো আপোনালোকক ভালকৈ বুজাই দিছোঁ যোৱাবাৰ নিৰ্দলীয়গৰাকী প্ৰাৰ্থী আছিলে জ্যোতি চুব্বা বুলি জ্যোতি চুব্বা বাইদেৱে যোৱাবাৰ পঁচিছশ ভোট পাইছিলে আপোনালোকে যদি হিচাপ কৰি চায় আৰু চি পি এমৰ প্ৰাৰ্থীগৰাকীয়ে যোৱাবাৰ পাঁচ হাজাৰতকৈ পাঁচ হাজাৰতকৈ দুটামান বেছি বাচিলে মতে পাঁচ হাজাৰ গতিকে চাৰে সাত হাজাৰ ভোট ইয়াৰ উপৰিও আমাৰ এঘাৰ চনত যি যিগৰাকী আমাৰ বি পি এফৰ প্ৰাৰ্থী আছিলে তেওঁলোকেও দহ হাজাৰ ছশ ভোট পাইছিলে কিন্তু ষোল্ল চনত বি পি এফৰ লগত বিজেপিৰ মিত্ৰতা হোৱাৰ কাৰণে সেই দহ হাজাৰ ছশ ভোটো বিজেপি প্ৰাৰ্থীগৰাকী পাবলৈ সক্ষম হৈছিলে কিন্তু এইবাৰ যদি আমি অংকটো চাওঁ যে এইবাৰ আমাৰ নিৰ্দলীয় কোনো প্ৰাৰ্থী নাই পঁচিছশ ভোট আহিব সেইফালৰ পৰা আৰু আমাৰ চি পি আই এমৰ কোনো প্ৰাৰ্থী নাই সেইফালৰ পৰা আমাৰ পাঁচ হাজাৰ চাৰে সাত হাজাৰ আৰু এইবাৰ বি পি এফ আমাৰ বি পি এফৰ হাগ্ৰামা মহিলাৰী যি মোটামুটি আপোনাৰ দহ হাজাৰ ছশ প্ৰায় এঘাৰ হাজাৰ ভোট এঘাৰ হাজাৰ আৰু চাৰে সাত হাজাৰ প্ৰায় চাৰে ওঠৰ হাজাৰ ভোটত আমি এনেই আগবাঢ়ি গৈ আছোঁ গতিকে আমি আশা কৰিছোঁ যে পানেশ্বৰ বসুমতাৰী ডাঙৰীয়া এইবাৰ অকলে ওঠৰ হাজাৰেই নহয় আজি গাঁৱে ভূঞে আমি খন্তেক সময়ৰ আগতহে আমি দহ কিলোমিটাৰ পদযাত্ৰা কৰিছিলোঁ আমাৰ কেণ্ডিডেটগৰাকীয়ে আমাৰ লগতে খোজকাঢ়িছে তেওঁ বৰ্তমানৰ হাৱাই চিগনেল পিন্ধি পেলাই প্ৰতিগৰাকীয়ে আমাৰ কৰ্মীৰ লগত খোজকাঢ়িছে আৰু আমাক আমাক ৰাইজে যেনেধৰণে আমাক আদৰি লৈছে প্ৰতি ঘৰৰ মানুহে ওলাই আহি পেলাই তেখেতক যিধৰণে আমাৰ জাতীয় সাজপাৰ গামোচা আদি যিধৰণে অভিনন্দন জনাইছে যিদৰে আমাক প্ৰতিগৰাকী মানুহক আমাক গ্ৰহণ কৰিছে আমি নিশ্চিত যে এইবাৰ চুতীয়া সমষ্টিত আমি চল্লিছ হাজাৰ ওপৰৰ ভোটত আমি নিশ্চিতভাৱে

জামুগুৰি হাতৰ পৰা কংগ্ৰেছৰ জিন্দাবাদ প্ৰাণেশ্বৰ বসুমতাৰীৰ বাবে জিন্দাবাদ ইতিমধ্যে তেওঁ অংকৰ কথা ক'লে বিগত নিৰ্বাচনত যিসকল তেওঁলোকৰ মিত্ৰজোঁট নাছিলে এইবাৰ বি পি এফ লগ হৈছে চি পি এম লগ হৈছে আৰু কৈছে যে অংক স্পষ্ট হৈ আছে কিন্তু এইখিনি তাৰ প্ৰশ্ন উত্থাপিত হৈছে এইকাৰণে কাৰণ তেওঁলোকৰ যি মূল প্ৰতিনিধি পদ্ম হাজৰিকা বা বিজেপিয়ে তাত তেওঁলোকৰ মাৰ্কেটিঙত যিখিনি কথা বা তেওঁলোকৰ প্ৰচাৰৰ যিটো ব্ৰেণ্ডিঙত তেওঁলোকৰ যিটো মোদী ব্ৰেণ্ড বা সৰ্বানন্দ ব্ৰেণ্ড বিজেপি ব্ৰেণ্ড প্ৰচাৰত যিটো কথা অধিক তেওঁলোকে উল্লেখ কৰিছে যে প্ৰাণেশ্বৰ বসুমতাৰীয়ে বিধায়ক থকা সময়ত একো কাম কৰিব পৰা নাই এতিয়া তেওঁলোকে কৰা অভিযোগৰ প্ৰত্যুত্তৰ কংগ্ৰেছৰ কোনে দিব এতিয়া কথাটো যে প্ৰাণেশ্বৰ বসুমতাৰীয়ে তেওঁৰ বিধায়ক থকা কাৰ্যকালত কোনো কাম কৰিব পৰা নাছিল কোনে ক'ব কথাটো আপুনি কি ক'ব যে প্ৰাণেশ্বৰ বসুমতাৰীয়ে নিজৰ কাৰ্যকালত কোনো বিশেষ কাম কৰিব পৰা নাছিল বুলি বিজেপিয়ে তেওঁলোকৰ যিটো তেওঁলোকৰ ব্ৰেণ্ডিং তেওঁলোকৰ মাৰ্কেটিঙত এই কথাটো প্ৰচাৰ কৰি আছে যে তেতিয়া তেওঁ কি কৰিছিল এতিয়া যে আমাৰ সমালোচনা কৰি আছে নাই পানেশ্বৰ বসুমুঠীয়ে বিশেষভাৱে মই ক'ব মই যিখিনি মোৰ অভিজ্ঞতাৰ পৰা বা পাই আহিছোঁ গম পাওঁ পানেশ্বৰ বসুমুঠাই পাঁচ বছৰ কাৰ্যকালত যিমানখিনি কাম কৰিছে পদ্ম হাজৰিকাই পোন্ধৰ বছৰ কাৰ্যকালতে সিমানখিনি কাম কৰিব পৰা নাই আমাৰ দৃষ্টিত আজিলৈকে আমাৰ চকুত পৰি গৈছে গতিকে মই এইকাৰণে আমি পানেশ্বৰ বসুমুঠাই বিচাৰিছোঁ চতিয়া সমষ্টিত যদি পানেশ্বৰ বসুমুঠাই জয় কৰিব পাৰোঁ তেওঁ পোন্ধৰ বছৰত যিখিনি কাম কৰিছিলে তাতকৈ অধিক কাম কৰিব বুলি আমাৰ বিশ্বাস আৰু আশ্বাস আছে বুলি মই বক্তব্য সামৰি মাৰিছোঁ এতিয়া এইখিনি যিখিনি কথা ক'লে যে তেওঁ প্ৰাণেশ্বৰ বসুমতাৰী ভাৰ্চেছ পদ্ম হাজৰিকা ব্যক্তিগেন্দ্ৰিক কথা যে তেওঁ দুখীয়া বা অকণমান ৰাইজৰ লগত থকা মানুহ কিন্তু ৰাজনীতিত যি দলীয় ৰাজনীতি গণতান্ত্ৰিক ব্যৱস্থা জানো যে কংগ্ৰেছ এ জি বিজেপি বিভিন্ন দল থাকে আৰু বহু ক্ষেত্ৰত দলটোৰ সাংগঠনিক ভেটিৰ জৰিয়তে কি হয় সেই দলটোৱে আপুনি আৰু ৰখিব সেই দলটোৱে এই কংগ্ৰেছৰ হিচাপত ভোট পায় বিজেপিৰ হিচাপত ভোট পায় এতিয়া কংগ্ৰেছ আৰু বিজেপিৰ যদি দৃষ্টিভংগীৰ পৰা চাবলৈ যাওঁ বিজেপিয়ে কি এনে কাম কৰা নাই পাঁচটা বছৰত ষোল্ল চনত যাৰ বাবে বিজেপিৰ সলনি কংগ্ৰেছত ভোট দিব আমি কিন্তু পাৰ্থী হিচাপত কোৱা নাই এইবাৰ আমি কৈছোঁ যে কংগ্ৰেছক আৰু বিজেপিক ভোট দিয়াৰ ক্ষেত্ৰত কৈছোঁ যে বিজেপিয়ে পাঁচটা বছৰত তেওঁলোককো কৈছে আমি সকলো উন্নতি কৰি দিলোঁ সৰ্বানন্দ সোণোৱালে কৈছে যে সকলো যিমান পৰিস্থিতি সকলো পৰিস্থিতি পালন কৰিছোঁ আৰু জে পি নাড্ডাই কৈছে আমি ছয় জনগোষ্ঠীৰ জনগোষ্ঠীকৰণো কৰি দিলোঁ এইবিলাক মিছা কথা কৈছে তেওঁলোকে কিন্তু আপুনি কি ক'ব যে কংগ্ৰেছক কিয় ভোট দিব যে বিজেপিয়ে অমুক অমুক কাম কৰা নাই কাৰণে কংগ্ৰেছক ভোট দিব চাওক বিজেপি চৰকাৰে ক্ষমতালৈ আহিছিলে প্ৰথম কথা হ'ল কি জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি ইয়াৰ প্ৰথম কথা জাতি ভাটি জাতি মাটি ভেটি ৰক্ষা কৰাৰ পৰিৱৰ্তে আজি জাতি সংকটত আজি ভেটি আজি লুণ্ঠিত আজি মাটি সমগ্ৰ মাটি আজি কম্পিত তেওঁলোকে জাতি মাটি ভেটি বঞ্চিত লুণ্ঠিত আজি কম্পিতলৈ পৰিণত কৰিলে এক নম্বৰৰ কথা দুই নম্বৰ কথা তেওঁলোকে কি দিছিলে যে বিদেশৰ যিমানবিলাক কুলা ধন আছিলে সকলো দোলা ধন আমি আনি দুখীয়া মানুহৰ একাউণ্টত আমি পোন্ধৰ লাখকৈ দি দিম দিলে জানো তাৰ উপৰিও কৈছিলে যে বছৰি আমি দুই কোটিকৈ নিবনুৱা কৰ্ম সংস্থাপন দিম আমি কৰিলে জানো ইয়াৰ উপৰিও এইবিলাকতো কৈ থাকিলে ৰাতি পুৱাই যাব দুই ঘণ্টা তিনি ঘণ্টা নহ'লে এই মই চমু কৰিছোঁ মই এটা কথাই কৈছোঁ আপোনালোকে কৈ আছে যে এয়া বিজেপি আৰু কংগ্ৰেছৰ নিৰ্বাচন কিন্তু সাধাৰণ মানুহৰ মাজত এইবাৰ এই বিজেপি আৰু কংগ্ৰেছৰ নিৰ্বাচন নহয় এই নিৰ্বাচন হৈছে আমাৰ অসমীয়া জাতি ৰক্ষাৰ অসমীয়া এইবাৰ আমি আই মাতৃৰ এইবাৰ ভেটি ৰক্ষাৰ আমাৰ শেষ যুঁজ গাঁৱে গাঁৱে মানুহে কৈছে হয়তো আপোনালোকে গাঁৱলৈ যদি যায় মানুহে আমাক কৈছে যে এইবাৰ এইটো আমি নিৰ্বাচন বুলি ভবা নাই এইবাৰ যে আমি ভাবিছোঁ যে এইবাৰ আমি আই মাতৃক বচাব লাগিব মানুহে কৈছে যে বিজেপিক ভোট দিয়া আৰু মোৰ মাতৃক বাংলাদেশত বেছি দিয়া একেই কথা বুলি কৈছে আমি ভাবিছোঁ যে এইবাৰ বিজেপিৰ কোনো ধৰণৰ ইছ্যু নাই এইবাৰ এইটো আমি কংগ্ৰেছ আৰু বিজেপিৰ ইলেকশ্যন বুলি ভাবা নাই এইবাৰ আমাৰ জাতি মাটি ৰক্ষাৰ আমাৰ শেষ যুঁজ বুলি ভাবিছোঁ আৰু প্ৰত্যেকগৰাকী আমাৰ গাঁৱৰ যুৱক যুৱতী ওলাই আহিছে মুকুন্দ কাকতি আৰু কনকলতা বৰুৱাই যেনেকৈ নিজৰ প্ৰাণক দেশৰ কাৰণে উৎসৰ্গা কৰিছিলে নিজৰ প্ৰাণ আহুতি দি পেলাই অসমীয়া জাতিক বিশ্ব দৰৱৰ নাম জিলিকাই থৈ গৈছিলে সেয়েহে আজি অসমৰ প্ৰতিগৰাকী যুৱক যুৱতী একো একো এগৰাকী মুকুন্দ কাকতি আৰু কদকলতা বৰুৱা হৈ ওলাই আহিছে অসমক ৰক্ষা কৰিবলৈ জাতিক ৰক্ষা কৰিবলৈ ভাষাক ৰক্ষা কৰিবলৈ অসমীয়াৰ অস্তিত্বৰ শেষ যুঁজখনক যুঁজিবলৈ এইবাৰ ওলাই আহিছে সেয়েহে অহা সাতাইছ তাৰিখে প্ৰাণেশ্বৰ বসুমতাৰীক ডাঙৰীয়াকৈ নহয় সমগ্ৰ অসমত যিসকল আমাৰ কংগ্ৰেছৰ প্ৰাৰ্থী আছে সকলোকে হাতৰ চিনত ভোট জয়যুক্ত কৰিব দুই মে' তাৰিখে মহাজুদৰ চৰকাৰ গঠন হ'ব চৰকাৰ গঠন হ'ব এতিয়া আমি আকৌ পদ্ম হাজৰিকাকে কথা ক'ব লাগিব কন্যকা কৃষি পামৰ জৰিয়তে তেওঁ যথেষ্ট এটা চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে আপুনি যদি জ্যেষ্ঠ ব্যক্তি হিচাপে উঠে তেওঁ পদ্ম হাজৰিকা অসমৰ অন্যতম সক্ৰিয় বিধায়ক বুলি বা মুখ্যমন্ত্ৰী বিভিন্ন সময়ত চৰ্চিত হয় তেওঁ নিজৰভাৱে প্ৰচাৰ কৰে নে কোনোবাই তেওঁৰ কামৰ কাৰণে প্ৰচাৰ কৰে আমি নাজানো কিন্তু কন্যাক কৃষি পামৰ জৰিয়তে যথেষ্ট নিবনুৱা সংস্থাপন বা আমাৰ থলুৱা উৎপাদন বা আমাৰ ইয়াত থকা কৃষিভিত্তিক এটা যথেষ্ট এটা উৎপাদনমুখী নীতিৰে গৈ সংস্থাপনহীনতাৰ মাজত সংস্থাপন দিহাৰ বাদ দেখুওৱা বুলি আদৰ্শ তো আদৰ্শ হিচাপে আদৰ্শ বিধায়ক হিচাপে ভোটে প্ৰতিস্থাপিত কৰিব বিচাৰে তো এনে ক্ষেত্ৰত তেওঁৰ বিৰুদ্ধে ভোট নিদিয়াৰ অভিযোগ কি থাকিব তেখেতে যদি আপোনালোকে মাজত ধৰি আহিছে এনেই জেনেৰেলী আমাৰ গোটেই জামগুৰি মানুহে জানে আমি বিৰোধী হিচাপে কোৱা নাই যিসকল আমাৰ গোটেই সমষ্টি উন্নয়নৰ কাৰণে এম এন ৰেগাৰ যি টকা আছে তেখেতে সেই এম এন ৰেগাৰ পইচাখিনি নি কন্যাকাত খটাইছে কন্যাক আছে কি তথ্য আছে আপোনাৰ হাতত কাৰ এনেকৈ তথ্য আছে আপোনাৰ তথ্য এইবিলাক যথেষ্ট আছে যিখিনি মানুহৰ এতিয়া তাতে যিবিলাক শ্ৰমিকৰ ওচৰত যদি গ'লহেঁতেন আপুনিটো বাহিৰত কোৱা প্ৰচাৰটোহে শুনিছে সেই শ্ৰমিকক যদি সোধা চাওঁ তোমালোকে ডেইলি কিমান টকা পোৱা সেই এমেন জেগাৰ টকাটো পায় কামৰ পইচা গতিকে কিন্তু সমষ্টি উন্নয়নৰ নামত পইচা আহিছে আমাৰ এই জবকাৰ্ডৰ পইচাটো তাত নি ব্যৱহাৰ কৰে সমষ্টিৰ উন্নয়নৰ কথা বেলেগ তাতে দিছে আৰু তেওঁ গাখীৰ উৎপাদন কৰে গাখীৰ উৎপাদকসকলে গাখীৰ পায় দাম পায় পঁয়ত্ৰিছ টকা আৰু তেওঁ বেচে মানুহক মানে গ্ৰাহকক বেচে পঞ্চাছ টকাত গতিকে আৰু সেই মনোপলি বিজনেছৰ নিজে তেওঁ বিজনেছ কৰিছে আৰু প্ৰচাৰক পইচা দিছে প্ৰচাৰলৈ তেওঁ হৈ সপক্ষে কথা কৈছে আমি ভালকৈ জানো আমাৰ যিটো ইয়াতে চতিয়া সমষ্টিৰ যিজন মানে এইটো লিখিত নাই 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 কি যে আপুনি ক'ব বিচাৰে যে কন্যাক কৃষি প্ৰেমৰ আচলতে যিটো প্ৰচাৰ কৰা হৈছে যিটো ব্ৰেণ্ডিং কৰা হৈছে যিটো পলিটিকেল ব্ৰেণ্ডিং কৰিবলৈ চেষ্টা কৰা হৈছে যিটো ইমেজ সৃষ্টি কৰিবলৈ চেষ্টা কৰা হৈছে তাৰ বিপৰীতে বিহাইণ্ড দা চিন ভিতৰতে অন্য কথা চলি আছে মুঠত এইটো ইমানেই কথা তেওঁ কন্যাক লৈ পেলাই মোক প্ৰশ্ন কৰিছে মই তাৰ উত্তৰটো হয় আমি অন কেমেৰা কৈছে অন কেমেৰা বা এইটো আমাৰ পাব্লিছ হোৱাৰ পিছত আপোনাক যি মানহনী যদি গোচৰ দৰে আপুনি সেই মানহনী গোচৰৰ বিৰুদ্ধে তথ্য দিবলৈ আপুনি সাজু আছে সেই বস্তুবিলাক আই টি আৰ মাৰিলে হ'ল না জব কাৰ্ডৰ এনেগা দি যদি তেওঁ যদি কাম কৰিছে সেই তথ্য আনিবৰ কাৰণে আমাৰ আই টি আৰ মাৰিলে হ'ল আই টি আৰ মাৰি ওলাই যাব আমাৰ তথ্যখিনি তেওঁ সেইখিনি কাম কৰিছে সেইটোৱে কথা কথা একো নাইকিয়া কাপোৰ মই কৈছোঁ পদ্ম হাজৰি যিখন ফাৰ্ম কইনাকাৰ যিখন ফাৰ্ম জামুগীয়া হাতত আছে সেই মাটিখিনি হয় আপোনাৰ পশ্চিমেৰীয়া মাটি তেখেতৰ ছটিয়াৰ পৰা আহি আজিৰ তাৰিখত তেখেতৰ নামত মিয়াতি পতা কৰিলে আৰু সেই ফাৰ্মখন নিজৰ ঘণীয়েকৰ নামত যদি ঘণীয়েকৰ নামত সেই ফাৰ্মখন আছে তেনেস্থলত আপোনাৰ জব কৰা নামতে কেনেকৈ পে'মেণ্ট হয় কন্যাকা ঘৈণীয়েকৰ নাম নে পদ্ম হাজৰিকাৰ যিজন বিধায়ক বিজেপিৰ বিধায়ক তেখেতৰ পত্নীয়ে তেখেতৰ নামত কইনাকাৰ ফাৰ্মখন আছে যদি তেখেতৰ ব্যক্তিগত ফাৰ্মখন জপান তাৰমানে হয় হয় অৰ্থাৎ ফাৰ্মখনক তেওঁলোকে এনেকুৱা এটা এষ্টাব্লিছ কৰি আমি তেওঁলোকৰ সাক্ষাৎকাৰ লৈছোঁ আমি নিৰপেক্ষভাৱে কি বিজেপিৰো সাক্ষাৎকাৰ ল'ম আপোনালোকৰ ল'লোঁ ৰাইজে বিচাৰ কৰিব এতিয়া তেওঁলোকক প্ৰশ্ন কৰিছিলোঁ নদোৱাৰ মণ্ডলৰ কাৰ্যালয়ত গোটেইলোকক কৈছোঁ আমি যে এইটোতো তেওঁলোকৰ ব্যক্তিগত প্ৰপাৰ্টি আপোনালোকৰ নহয় ব্যক্তিগত প্ৰপাৰ্টি নাই ছ'চিয়েল প্ৰপাৰ্টিটো ছচাইটি এখন আছে আৰু গোটেই সমাজখন গোটেই সমষ্টিখন উন্ন উন্নতিৰ মুখলৈ আগুৱাই নিয়াৰ ক্ষেত্ৰত তেওঁলোকে এইটো কৈছে যে পাৰ্চনেল কথা ইয়াতে নাই পাৰ্চনেল কথা নাই ইয়াত বহু মানুহ জড়িত হৈছে সামাজিকভাৱেহে এইটো কাম কৰা হৈছে নহয় কন্যাকা বহুমুখী ফাৰ্মখন যদি এখন যদি ছচাইটি বুলি আপোনাক তেওঁলোকে ক'লে মই তেখেতলৈ তেখেতসকললৈ মই এতিয়া এটা প্ৰশ্ন কৰিছোঁ আপোনালোকৰ যোগেদি যদি সেইখন এখন ছচাইটি হয় তেতিয়াহ'লে তেন্তে সেই ফাৰ্মখনৰ যি লাভ লোকচানৰ হিচাপ এই হিচাপটো নিশ্চয় থাকিব আৰু এই হিচাপটো প্ৰতি বছৰে কোনোবা এখন মিটিঙত বা ৰাজহুৱাভাৱে আমাৰ সমষ্টিৰ মানুহে জনাৰ নিশ্চয় প্ৰয়োজন আছে দল সংগঠন দিব লাগে গতিকে কিন্তু আজি দুখৰ বিষয়ে আমিও আমি চতিয়া সমষ্টিৰ ব্যক্তি আমাৰ প্ৰতিজন মানুহক আপুনি সোধক যে আজিলৈকে আজি চাৰি পাঁচ বছৰে সেই কন্যাকা বহুমুখী ফাৰ্মৰ আপোনাৰ কোনো বেলেঞ্চ শ্বিট নাই লাভ লোকচানৰ বিষয়ে কোনো মানুহে নাজানে এজন মানুহে জানে সেইজনী হ'লে বিধায়কগৰাকী আমি কৈছোঁ যে সেই কন্যাকা ফাৰ্মৰ যি আমাৰ লাভৰ অংশ সেই লাভৰ অংশই দি সমষ্টিৰ মানুহ গম পাওক আৰু তাৰ দি উন্নয়নমূলক কাম হওক আৰু আপুনিও অলপ আগতে ক'লে যে বিধায়কগৰাকীয়ে কৰ্ম সংস্থাপনৰ ব্যৱস্থা কৰিছে তেওঁলোকৰ দাবী তেওঁলোকে দাবী কৰিছে আপোনালোকে কৰ্ম সংস্থাপন মানে কি বুলি ভাবে কৰ্ম সংস্থাপন মানে মোৰ যিটো সাম্য জ্ঞান আছে ব্যক্তিগত হিচাপে মই ভাবোঁ কৰ্ম সংস্থাপন থাকিবলৈ হ'লে জি পি এফ থাকিব লাগিব পি পি এফ থাকিব লাগিব ইন চি অ'ৰ থাকিব লাগিব এনেকুৱা ধৰণৰ থাকিব লাগিব কিন্তু ইয়াত যিটো কৰ্ম সংস্থাপন হৈছে আপোনালোকক আজি আপোনালোকে গাঁৱে গাঁৱে সুধিব তেওঁলোকে কৰ্ম কৰ্ম সংস্থাপনৰ নামত দহজন ল'ৰাৰ মাজত এজনী বুঢ়ী গাৰ্চি জাৰ্চী গাই কিনি দিছে দুজনী বুঢ়ী জাৰ্চী গাই কিনি দিছে গাখীৰ নোলোৱা আজি কি হৈছে আজি ল'ৰাসকলে সেই দুজনী গাৰ জাৰ্চি গাই গোবৰ পেলাই পেলাই কৰ্ম সংস্থাপনত কেনেকৈ পাব আমি সুধিছিলোঁ এতিয়া তেওঁলোকক তেওঁলোকে কৈছে যে আমাৰ মাহে খুব বেছি চাৰিশৰ পৰা পাঁচশ টকা তেওঁলোকে পায় গতিকে আজিৰ তাৰিখত যদি চাৰিশৰ পৰা পাঁচশ টকা পায় এজন উচ্চ শিক্ষিত যুগৰ বা কৰ্ম সংস্থাপন হ'লনে আমি চতীয়া সমষ্টিত তেখেতক আমি কৈছোঁ যে আমাক এনেধৰণৰ কৰ্ম সংস্থাপন নালাগে আমি এইবাৰ চতিয়া সমষ্টিক আমি কংগ্ৰেছ দলৰ পাঁচটা গেৰেণ্টিৰ উপৰিও আমি আৰু কেইটামান গেৰেণ্টি দিছোঁ যে আমি এইবাৰ যদি চতীয়া সমষ্টিত কেতিয়াৰ যদি কংগ্ৰেছৰ যদি প্ৰাৰ্থী জয়ী হয় মহাজোঁটৰ যদি চৰকাৰ গঠন হয় আমি কৈছোঁ যে জামুগুৰি হাটত আমাক দুখনমান ভাল কলেজ লাগে আমাক আই আই টি কলেজ লাগে আমাক আই টি আই কলেজ লাগে ছায়েন্স কলেজ লাগে আমাক আমাক নাৰ্ছিং কলেজ লাগে পেৰামেডিকেল কলেজ লাগে যিবোৰ কলেজত পঢ়ি আমাৰ থলুৱা ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষা গ্ৰহণ কৰিব আৰু উচ্চ শিক্ষাৰে শিক্ষিত হৈ পেলাই আমাৰ ছাত্ৰসকলে আমাৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিব আৰু আজি চাওক আজি যদি এখন নাৰ্ছিং কলেজ হয় তেতিয়াহ'লে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত আমাৰ কি হ'ব ছাত্ৰ ছাত্ৰীসকলে আৰু ছাত্ৰীসকলে কি হ'ব নাৰ্ছিং পঢ়িব নাৰ্ছিং এ এন এম জি এন এম পঢ়িব অন্ততঃ চৰকাৰী চাকৰি নাপালেও এখন প্ৰাইভেট নাৰ্ছিং হোমত গৈ পেলাই হ'লেও নিজৰ নিজৰ জীৱিকাটো নিজে মোকলাব কৰিছোঁ মোকলাব পাৰিব আজি চাওক তেওঁ বিছ বছৰ বিধায়ক হ'ল আমাৰ ইয়াত যদি এজন মানুহৰ এতিয়া হাত হাত ভৰি ভাগে তেতিয়া এক্স ৰে কৰিবলৈ হয় তেজপুৰ যাব লাগিব নহয় চাই আলি যাব লাগিব আমি এইবাৰ কৈছোঁ যদি কংগ্ৰেছৰ মহাজোঁটৰ চৰকাৰ হয় প্ৰাণেশ্বৰ বসুমতাৰ জংঘল যদি জয়ী হয় তেন্তে ইয়াত উচ্চ মানদণ্ড সম্বন্ধ এখন আমি চিকিৎসা সেৱাৰ এখন আমি প্ৰতিষ্ঠান ইয়াত আমি বহোৱাৰ চিন্তা কৰিছোঁ আমি সকলোকে আশ্বাস দিছোঁ অকল ইয়াতেই নহয় আমাৰ চাৰিদুৱালৈ ইয়াৰ পৰা প্ৰায় পঞ্চল্লিছ কিলোমিটাৰ আমাৰ জংঘলত বহুত মানুহ বাস কৰে এতিয়াও বৰ্তমানো বহুত পিছপৰা মানুহ আছে সেইসকলৰ মানুহক সুবিধাৰ কাৰণে সেইসকল মানুহক আমি উচ্চ শিক্ষাৰে শিক্ষিত কৰিবৰ কাৰণে আমি যৎপুৰণাচি চেষ্টা কৰিম আমি এটাই কৈছোঁ যে চুতীয়া সমষ্টিক আমাক এনেকুৱা বহুমুখী ফাৰ্ম নালাগে যিবিলাক ফাৰ্মত কিছুমান সস্তীয়া বস্তু আনি পেলাই ল'ৰা ছোৱালীকে বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব নালাগে আমাক উচ্চ শিক্ষিত শিক্ষিত কৰক যি শিক্ষাই আমাক ৰোপদূপে আমাৰ যিটো যিসকল প্ৰতিযোগিতামূলক আমাৰ মানে চাকৰি আছে আমাৰ এ পি এছ চি হওক ইউ পি এছ চি য়ে হওক সেইবিলাক পৰীক্ষা যাতে উত্তীৰ্ণ হৈ আমাৰ ছাত্ৰ ছাত্ৰীয়ে সকল যাতে ইয়াৰ পৰা ৰাজপত্ৰিত বিষয়া হিচাপে যাতে উত্তীৰ্ণ হৈ পেলাই আমাৰ অঞ্চললৈ যাতে সুনাম কঢ়িয়াই আনিব পাৰে সমষ্টি গলে যাতে সুনাম কঢ়িয়াব পাৰে সেয়াহে আমি আশা কৰিছো সেয়া আমি দাবী কৰিছো সমষ্টি উন্নয়নৰ বাবে আশা কৰিছে আৰু এয়া আছিলে চতিয়া সমষ্টি চতিয়া সমষ্টিৰ জামুগুৰি হাতত হৈ যাব চতিয়া সমষ্টিৰ জামুগুৰি হাতৰ পৰা তেওঁলোকে অতি গুৰুতৰ অভিযোগ কৰিছে যি কন্যকা কৃষি কামৰ আঁৰ লৈ পদ্ম হাজৰিকাৰ পলিটিকেল ব্ৰেণ্ডিং হৈ আছিলে ইমান দিনে সেই ব্ৰেণ্ডিং কিন্তু তেওঁলোকে অন কেমেৰা তেওঁলোকে উদঙাই দিছে এয়া কিন্তু ডেম'ক্ৰেছি লাইভৰ কোনো তথ্য নাই ডেম'ক্ৰেছি ল'ব ইয়াৰ কোনো আমি পুনৰবাৰ কৈছোঁ যে ডেম'ক্ৰেছি লাইভৰ মাধ্যমেৰে তেওঁ কথাটো কৈছে ইয়াত ডেম'ক্ৰেছিয়াৰ ডায়বৰ্ধন হয় কিন্তু কৈছে যিকোনো ধৰণৰ মানুহিক গোচৰৰ বাবে সাজু আছে আমাৰ সৰ্ব প্ৰাক্তন সভাপতি ডাঙৰীয়াই কৈছে তেজপুৰ লোকসংগী যুৱ যুৱ কংগ্ৰেছৰ যে এই কন্যাকৰ্মৰ আঁৰ লৈ তেওঁ নিজৰ ব্ৰেণ্ডিং ঠিকেই কৰিছে কিন্তু ইয়াৰ আঁৰ লৈ আচলতে যিবিলাক ঘটনা ঘটি আছে বা যিবিলাক কথা কৈ আছে এইবিলাক কথাত আচলতে সত্যতা নাই বা ইয়াৰ জৰিয়তে আচলতে যিবিলাক লাভ লচ্কাৰণৰ কোনো ধৰণৰ ইয়াতে হিচাপ নিকাচ ৰাজহুৱা কৰা নহয় এই কথা ৰাজহুৱা কৰি দাবী জনাইছে যে আজি ৰাজ জামুগুৰিহাটৰ কংগ্ৰেছ কাৰ্যালয়ৰ পৰা তেওঁলোকৰ কৰ্মী তেওঁলোকৰ নেতাই যি চেলেঞ্জ দিছে পদ্ম হাজৰিকাক এই চেলেঞ্জ পদ্ম হাজৰিকাই গ্ৰহণ কৰে নে নকৰে আগন্ত দেখা যাব এগৰাকী ব্যক্তি আছে তাৰপিছত তেওঁৰ বক্তব্য আমি সামৰণি মাৰিম আচ্ছা আপোনালোকে যে ক'লে তেখেতৰ সমবায় বুলি কইনাকাখন কিন্তু তেওঁলোকে আমাৰ সাক্ষাৎকাৰ তেওঁলোকৰ ধাবি আচ্ছা এতিয়া তেখেতে শপতনামান কি দিছে আপোনালোকে জানেনে সেইটো এই এঘাৰশ বিঘা যিটো মাটি তেখেতে ম্যাদি কৰি যিটো লৈছে তেখেতে ঘৈণীয়েকৰ নামত সেই মাটিটো শপতনামাত দাখিল কৰিছে ব্যক্তিগত ব্যক্তিগত গতিকে শপতনামাত দাখিল কৰিছে আপোনালোকক যদি প্ৰুফ লাগে আমি দেখুৱাম ৰাতিপুৱা তাৰমানে আমাৰ তাৰমানে তাৰপৰা তাৰপৰা যিবিলাক ট্ৰেঞ্জেকশ্যন হয় মানি জেৰী ট্ৰেঞ্জেকশ্যন একাউণ্ট ট্ৰেঞ্জেকশ্যন লাভ প্ৰফিট লছ যি কথা হয় চ' তেওঁ ব্যক্তিগত পাৰ্চনেলি হেণ্ড কাৰণ যিগৰাকী ব্যক্তিৰ নামত থাকক তেওঁ তাৰ দায়িত্বত থাকিব গতিকে তাৰ মানুহক জইণ্ট তেনেধৰণৰ কথা নাই তাৰমানে আমাৰ নামত আমাৰ হাতত সেয়া প্ৰুফ আছে তেখেতৰ শপতনামাত দেখি দেখুৱাইছে সেইখিনি ঘৈণীয়েকৰ প্ৰপাৰ্টি বুলি তেখেতৰ শপতনামাক দেখুৱাইছে এঘাৰশ বিঘা মাটি আপোনালোক ৰাতিপুৱা ওলাব আমাৰ লগত আমাৰ লগত পাণেশ্বৰ বৰচুমতে ঘৰ হ'ল এতিয়া দিব পাৰিব আমি আপোনালোকক তথ্য দেখুৱাম আপোনালোকে টিভিত দেখুৱাব পাৰিব ঠিক আছে অতি আৰু গুৰুতৰ অভিযোগ যে যিখন ফাৰ্মক লৈ ইমান দিনে ব্ৰেণ্ডিং হৈ আছিলে মুখ্যমন্ত্ৰী সোণোৱাল বা তেওঁলোকৰ বিভিন্ন নেতা বা বহু ৰাইজে বা সংবাদ মাধ্যমৰ জৰিয়তে বিভিন্ন চৰ্চা চলি আছিলে যে পদ্ম হাজৰিকাৰ এই কৃষি ফাৰ্মে আচলতে যিটো কাম কৰি থকা বুলি কৈছিলে যে এটা ৰাজহুৱা বা এটা সমষ্টিভিত্তিক বহু মানুহক সংস্থাপন দিয়াৰ প্ৰক্ৰিয়া কিন্তু তেওঁলোকৰ কৰ্মীয়ে আজি অন কেমেৰা গুৰুতৰ অভিযোগ উখাপন কৰিছে এগৰাকী উত্থাপন কৰিলে যেন ধৰণৰ টেনজেকশ্যনৰ ক্ষেত্ৰত কোনো ধৰণৰ হিচাপ নিকা কৰা নহয় কোনো ৰাজহুৱা তথ্য দিয়া নহয় আৰু এগৰাকী কৈছে যে এই যিখন শপতনামা এই শপতনামা যি দাখিল কৰিব লাগে ইয়াৰ ৰেজিষ্ট্ৰেশ্যনৰ সময়ত তেওঁৰ পত্নীৰ নামত কৰা হ'ব বুলি এটা গুৰুত্বৰ অভিযোগ উখাপন কৰি কৈছে যে ৰাজহুৱা কেতিয়াও হ'ব নোৱাৰে এয়া ব্যক্তিগত বুলি কৈছে আৰু ইয়াৰে আঁৰলৈ এইটো এটা ইছ্যু হিচাপে ল'ব বিচাৰিছে আৰু ইয়াৰে আঁৰলৈ আগন্তুক সময়ত তেওঁলোকে নিৰ্বাচনী বৈতণিৰ ক্ষেত্ৰত যথেষ্ট ৰাইজৰ কাষলৈ যাবলৈ চেষ্টা কৰিছে শেষত আমি আৰু দুই চাৰিগৰাকী আৰু আছে ভোট কাক দিব পাঠেশ্বৰ বসুমতাই কিয়েশ্বৰ বছম ভাল মানুহ ভাল মানুহ ভোট কাক দিব একো নাই পাইছিলো বেচেৰা বহুত মৰমো কৰি মৰম কৰিছিলো পানেশ্বৰ বসুমতাৰীতে মান সন্মান পাইছিলো শান্তি পাইছিলো আমি আচ্ছা এলোকেতো বিভিন্ন কথা কৈ আছে যে আমি সামৰণি মাৰিব ওলাইছোঁ যে চৰকাৰ বিজেপিয়ে একো দিয়া নাই মিঠা চাৰ কাহ পোন্ধৰ লাখ টকা তথাপিতোতো এই বিগত সময়ছোৱাত কাৰোবাক স্কুটি দিছে কাৰোবাক পঞ্চাছ হাজাৰ টকা দিছে কাৰোবাক আত্মসায়ক পঞ্চাছ হাজাৰ টকা দিছে বিভিন্ন টকা দিছে আপোনাৰ ঘৰৰ ল'ৰা ছোৱালীয়ে পোৱা নাই কাৰণে অভিযোগ কৰি আছে নেকি এইবিলাক নাই সেইটোলৈ অভিযোগ নহয় কথা হ'ল কি পাল পালেও মানে আমাৰতো নাপাওঁ বাৰু আমাক নালাগে তেখেতলোকে তেওঁলোকৰ পাৰ্টী মানুহকে দিয়ে নহ'লে ভোট ভাগিব তেখেতৰ তাৰ উপৰি আমাক এটাই লাগে পানেশ্বৰ বসুমতাৰী আমি জয় কৰিম আৰু আমাক শান্তি লাগে আমাক শান্তি পৰিৱেশ লাগে আমি প্ৰায় এটা মোটামুটি মন্তব্য সকলোৰে ল'লোঁ এতিয়া সকলোৰে মন্তব্য ল'লে সম্ভৱ নহয় এতিয়া দুটামান প্ৰশ্ন কৰিম কাক লাগে আপোনালোকৰ এইবাৰ ভোট কাক দিব তেনেহ'লে পদ্ম হাজৰিকে জিকে তাৰমানে কোন জিকিব কংগ্ৰেছ আছে এইবাৰ আছে প্ৰাণী বস্তু প্ৰতিমা জিকিব এয়া হ'ল জামুগুৰি হাতৰ পৰা জামুগুৰি হাতৰ কাৰ্যালয়ৰ পৰা নিশা এই আঠ বাজি ন বাজি যোৱাৰ সময়তো কংগ্ৰেছ কৰ্মীৰ একত্ৰ জিন্দাবাদ প্ৰাণেশ্বৰ বসুমতাৰীৰ সপক্ষে আৰু কংগ্ৰেছ কৰ্মীৰ একত্ৰিত জিন্দাবাদৰ জৰিয়তে বা পদ্ম হাজৰিকাকেন্দ্ৰিক তেওঁলোকৰ যথেষ্ট বিৰোধিতা আছে যথেষ্ট অসন্তোষ আছে আৰু যথেষ্ট কথা তেওঁলোকক উদং আিবলৈ প্ৰয়াস কৰিছে কিন্তু পুনৰবাৰ কৈছোঁ ডেম'ক্ৰেছি লাইভৰ ইয়াত দায়বদ্ধ নহয় ডেমক্ৰেছি লাইভে এক মাধ্যম হিচাপে তেওঁলোকৰ কণ্ঠ মাত্ৰ তুলি ধৰিছে যেনেকৈ আমি বিজেপিৰ কণ্ঠ তুলি ধৰিলোঁ কংগ্ৰেছৰ কণ্ঠ তুলি ধৰিছোঁ কিন্তু যিবিলাক কথা গুৰুতৰ যি অভিযোগ উখাপন কৰিছে এই অভিযোগৰ কিন্তু এটা যথেষ্ট তদন্ত হোৱাৰ কথা নাথাকে আৰু ব্যক্তিগত হ'লেও কোনো আমি ক'ব নোৱাৰোঁ কিন্তু ব্যক্তিগত হ'লেও এটা ব্যক্তিগত বিষয়ক ৰাজহুৱা বুলি কৈ তেওঁ যিবিলাক কথা প্ৰচাৰ কৰি আছিলে এই ক্ষেত্ৰত কিন্তু কংগ্ৰেছে সুযোগ লাভ ল'ব বিচাৰিছে আৰু শেষতকসকলে কৈছে যে একত্ৰ জিন্দাবাদ কেৱল প্ৰাণেশ্বৰ বসুমতাৰীৰ সপক্ষে একত্ৰ জিন্দাবাদ কেৱল কংগ্ৰেছৰ সপক্ষে আৰু একৈছৰ নিৰ্বাচনত ছতীয়া সমষ্টিৰ পৰা তেওঁলোকে নিজৰ পাৰ্টীক জয় কৰিবলৈ এইদৰে নিশা আঠ বজাত নিশা ন বজাত দিনদৰে কষ্ট কৰি জয় কৰা প্ৰয়াস কৰিছে ছতীয়া সমষ্টিৰ জামুৰিঘাটৰ কংগ্ৰেছৰ কাৰ্যালয়ৰ পৰা সহযোগী গুৱাহাটী অঞ্চলৰ জ্যেষ্ঠ অধিবক্তা আমাৰ জ্যেষ্ঠ সাংবাদিক শংকৰ বাগলাৰীৰ সৈতে মৰম কুমাৰ ডেমক্ৰেচিলাই